নমস্কাৰ সকলোকে মোৰ এটা অন্যটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। এয়া ফ্লিপকাৰ্টৰ পৰা এটা বস্তু অৰ্ডাৰ কৰিছিলোঁ। ভাবিলোঁ আপোনালোকৰ আগত আনবক্সিং কৰোঁ। বস্তুটো এইমাত্ৰ আহি পাইছে, সেইকাৰণে লগে লগে আপোনালোকৰ আগত মানে বস্তুটো আনবক্সিং কৰি দেখুৱালোঁ। এয়া বস্তুটো এতিয়া খুলি আছোঁ। বস্তুটো হৈছে মানে কিটচেনত মানে সৰু সুৰা কিছুমান থ'বলগীয়া মানে বস্তু আৰু আপোনালোকে ল'ব খুজিলে ল'ব পাৰে। ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ দিছিলোঁ। এয়া এতিয়া খুলি আছোঁ, মানে বস্তুটো কেনেকুৱা আহিছে চাব লাগিব ন। এয়া ভালেই আহিছে বাৰু, বস্তুটো ইমান এটা বেয়া নহয়, কিন্তু মই মানে ফটোটোত মানে যেনেকুৱা দেখিছিলোঁ ভাবিছিলোঁ হেভি হ'ব নেকি, কিন্তু হেভি নহয়। এয়া অলপমান পাতল, মানে সুবিধাজনক আৰু আপোনালোকে মানে যি ধৰণে নিব খোজে সেই ধৰণে মানে নিব পাৰিব আৰু তলত মানে চকা আছে। এয়া ভিডিঅ'টো চাই কেনেকুৱা লাগিছে আপোনালোকে জনাব দেই।